যিসকল ল'ৰা ছোৱালী এতিয়ালৈকে জব পোৱা নাই সেইসকল ল'ৰা ছোৱালীৰ বাবে গুড নিউজ আছে, কাৰণ এনেকুৱা জব ওলাইছে য'ত কোনো ধৰণৰ লিখিত পৰীক্ষা নাই, তাৰপিছত এপ্লিকেশ্যন ফি দিব নালাগে। কেণ্ডিডেট যেতিয়া জব পাব তেতিয়াই প্ৰতি মাহে 25,000 পাই থাকিব চেলাৰী। আৰু যদি কেণ্ডিডেটৰ এতিয়ালৈকে কোনো ধৰণৰ অভিজ্ঞতা নাই তথাপিও আবেদন কৰিব পাৰিব। এই ভিডিঅ'ত জনাই দিয়া হ'ব ক'ত ভেকেঞ্চি ওলাইছে, তাৰপিছত কেনেকৈ আবেদন কৰিব। ইম্পৰ্টেণ্ট পইণ্ট হ'ল যে কেনেকৈ আবেদন কৰিব লাগে, এইখিনি ডিটেইলছ এই ভিডিঅ'ত সহজ পদ্ধতিত জনাই দিয়া হ'ব। ভিডিঅ'টো স্কিপ নকৰিব। যিসকল কেণ্ডিডেট এই ভিডিঅ'টো সম্পূৰ্ণ চাব সেইসকল কেণ্ডিডেট 100% আবেদন কৰিব পাৰিব। প্ৰথমতে জানি লওক ক'ত ভেকেঞ্চি ওলাইছে, তাৰপিছত জনাই দিয়া হ'ব কেনেকৈ আবেদন কৰিব পাৰিব। ইয়াতে চালক ফুড ছেফটিত পথ মুকলি হৈছে। আৰু ইয়াতে চালক 1 নম্বৰ যিটো পোষ্ট সেই পোষ্টৰ নাম হ'ল হেল্প ডেস্ক এছিষ্টেণ্ট। টোটেল পথ মুকলি হৈছে 2টা। আবেদন কৰা প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা হ'ব লাগিব, গ্ৰেজুৱেট পাছ হ'ব লাগিব, এনে ডিচিপ্লিন। যিসকল কেণ্ডিডেট BA BCOM BSc পাছ হৈছে সেইসকল প্ৰাৰ্থীয়ে আবেদন কৰিব পাৰিব। লগতে কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব, তেতিয়া আবেদন কৰিব পাৰিব। আৰু ইয়াতে চালক চেলাৰী হ'ব 25,000 প্ৰতিমাহে। আৰু ইয়াতে চালক 2 নম্বৰ যিটো পোষ্ট সেই পোষ্টৰ নাম হ'ল এছিষ্টেণ্ট কেমিষ্ট। 2টা পথ মুকলি হৈছে। এছিষ্টেণ্ট কেমিষ্ট এই পোষ্টত আবেদন কৰিবলৈ প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা হ'ব লাগিব, BSc পাছ হ'ব লাগিব, লগতে মেজৰ ছাবজেক্ট থাকিব লাগিব। মেজৰ কেমিষ্ট্ৰি বা বায়ো কেমিষ্ট্ৰি বা মাইক্ৰ'বায়'লজিত বা ডাইৰেক্ট কেমিষ্ট্ৰি থাকিলেই হ'ব, আবেদন কৰিব পাৰিব। চেলাৰী হ'ব 30,000 প্ৰতিমাহে। আৰু ইয়াতে কৈছে আবেদন কেনেকৈ কৰিব। আবেদন কৰিবলৈ কেণ্ডিডেটৰ গুৱাহাটী যাব লাগিব, ডাইৰেক্ট ইণ্টাৰভিউ হ'ব, ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব নালাগে। গুৱাহাটীত যাব লাগিব, এড্ৰেছ ইয়াতে উল্লেখ কৰি দিছে। ইয়াতে চালক কেণ্ডিডেট যেতিয়া যাব তেতিয়া ৰিচেণ্ট পাছপোৰ্ট ছাইজ ফটো লৈ যাব লাগিব, তাৰপিছত ছেল্ফ এটেষ্টেড ডকুমেণ্টছখিনি লৈ যাব লাগিব। মেট্ৰিক পাছৰ পৰা যিমান ডকুমেণ্টছ আছে সেইখিনি ডকুমেণ্টছ অৰিজিনেল লগত লৈ যাব, লগতে জেৰক্স কৰি ছেল্ফ এটেষ্টেড কৰি লৈ যাব, লগতে 2 কপি পাছপোৰ্ট ছাইজ ফটো লৈ যাব। ইয়াতে চালক হেল্প ডেস্ক এছিষ্টেণ্ট এই পোষ্টৰ ইণ্টাৰভিউ হ'ব 2021 চনৰ নৱেম্বৰ মাহৰ 29 তাৰিখে ইণ্টাৰভিউ হ'ব দিনৰ 10টাৰ পৰা। আৰু ইয়াতে চালক এছিষ্টেণ্ট কেমিষ্ট এই পোষ্টৰ ইণ্টাৰভিউ হ'ব 2021 চনৰ নৱেম্বৰ মাহৰ 30 তাৰিখে দিনৰ 10টাৰ পৰা। এতিয়া জানি লওক ক'ত যাব লাগিব। ইয়াতে কৈছে অফিচ ষ্টেট অফিচ অফ দ্য ষ্টেট পাব্লিক হেল্থ লেবৰেটৰী আসাম বামুনী মৈদান গুৱাহাটী 21 এই এড্ৰেছত যাব লাগিব। এইটো হ'ল এড্ৰেছ। এতিয়া কাম কৰক, এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি সম্পূৰ্ণ তথ্য জানিব পাৰিব, লগতে নিজৰ মোবাইলতে ন'টিফিকেশ্যন চেক কৰিব পাৰিব। আপোনালোকৰ সুবিধাৰ বাবে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক।